নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকসকলোকে মোৰ এই ইউটিউব চেনেল একে ডিচকাশ্যনলৈ স্বাগতম জনাইছোঁ মই আকিপ আহমেদ আজি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে অসমৰ বাজেট সম্পৰ্কে কিছু কথা বুজাই দিবলৈ চেষ্টা কৰিম এইবাৰ আমাৰ বাজেট আমি সকলোৱে জনাৰ দৰে দুই এদিনৰ আগতে শ্ৰীযুটা অজন্তা নিয়োগ বাইদেৱে প্ৰকাশ কৰিছিল গোলাঘাটৰ হয় নহয় জানো বাইদেউ তেওঁ কি কৰিছিলে কেইদিনমানৰ আগতে বিধানসভাত প্ৰকাশ কৰিছিলে গতিকে সেই বাজেটখনৰ সম্পৰ্কেই কিছু কথা মই এই ভিতৰটোত বুজাই দিবলৈ চেষ্টা কৰিছোঁ বাজেটত প্ৰথমতে দুটা বস্তু থাকে এটা এক্সপেণ্ডিচাৰ অৰ্থাৎ খৰচ আৰু এটা উপাৰ্জন মানে ৰিচিপ্ট দুটা বস্তু থাকে এইবাৰ আমাৰ বাজেটখনত উল্লেখ কৰা মতে এক লাখ সাত হেজাৰ পাঁচশ ছাপন্ন কোটি টকা খৰচ কৰিব এক্সপেণ্ডিচাৰ আৰু চৰকাৰে বিভিন্ন চ'ৰ্চৰ পৰা টেক্স হিচাপে গ্ৰহণ কৰিব এক লাখ সাত হেজাৰ তিনিশ সোতৰ কোটি টকা ঠিক আছে মানে এইবাৰ দেখিছোঁ আমি বাজেটখনত খৰচ যিমানটো কৰিব উপাৰ্জন তাতকৈ কমকৈ কৰিব চৰকাৰখনে গতিকে এইখনক কোৱা হয় ডেফিচিয়েঞ্চি বাজেট অ'কে দ্বিতীয় প্ৰকাৰটো হৈছে ছাৰ প্লাছ বাজেট মানে অসমীয়াত কোৱা হয় ৰেহাই বাজেট এই বাজেটত কি হ'ব চৰকাৰে যিমান উপাৰ্জন কৰিব তাতকৈ কমকৈ খৰচ কৰিব ঠিক আছে ছাৰপ্লাছ বাজেট আৰু তৃতীয় প্ৰকাৰটো হৈছে বেলেঞ্চ বাজেট এই বাজেটত কি কৰিব চৰকাৰে যিমান উপাৰ্জন কৰিব সিমানেই খৰচ কৰিব গতিকে বন্ধু বান্ধৱীসকল তোমালোকে মোক কমেণ্ট কৰি জনোৱাচোন এইবাৰ প্ৰকাশ কৰা বাজেটখন আমাৰ ছাৰপ্লাছ বাজেট নে বেলেঞ্চ বাজেট নে ডেফিচিয়েঞ্চি বাজেট তোমালোকে কমেণ্টত জনাবাচোন মোক এতিয়া এটা মোৰ অনুভৱ হয় যে যিমানেই বাজেটখন মানে আমি ধুনীয়া দেখিম সিমানেই একচুৱেলি বস্তুৰ দাম বাঢ়িব লিখা মোৰ এটা অনুভৱ হয় কেনেকৈ কাৰণ চৰকাৰে যিমানখিনি টেক্স গ্ৰহণ কৰিব সেই টেক্সখিনিয়েতো আকৌ কি কৰিব বাজেটত সেই পইচাখিনিয়েতো আমাৰ কাৰণে এৰি দিব গতিকে এইটো কমেণ্ট ছেকশ্যনত বন্ধু বান্ধৱীসকল জনাবচোন যে বাজেটখন ধুনীয়া হ'লে একচুৱেলি আমাৰ মধ্যবিত্ত শ্ৰেণী অৰ্থাৎ দুখীয়া বৰ্গৰ যিসকল আমি লোক আছোঁ সেই লোকসকলৰ লাভ হয় নে লোকচান হয় এই সম্পৰ্কে কমেণ্ট কৰি জনাবচোন বাৰু এতিয়া গতিকে নেক্সট পইণ্টলৈ আহোঁ মই কিছুমান কি পইণ্ট এক্সট্ৰা কৰি ৰাখিছোঁ সেই কি পইণ্টৰ বিষয়ে মই ক'ব লৈছোঁ প্ৰথমটো পইণ্ট হৈছে চিফ মিনিষ্টাৰ কভিড ৰিলিফ স্কীম এই স্কীমৰ জৰিয়তে ফাইনেন্সিয়েল এচিষ্টেণ্ট টু ফেমিলিজ ডেট হেভ লষ্ট ওৱান অ'ৰ মোৰ মেম্বাৰ্চ টু ক'ভিড নাইণ্টিন ওৱান লাখ টু নেক্সট অফ দি বিশেষকৈ মানে এইটোকে কোৱা হৈছে যে এই মানে স্কীমটোৰ জৰিয়তে যিসকলৰ ফেমিলিৰ মেম্বাৰ এজন বা এজনতকৈ অধিক ঢুকাইছে তেওঁলোকক কি কৰিব এক লাখ টকাকৈ দিয়া হ'ব নেক্সট পইণ্টটো প্ৰভাইডিং আৰু ইয়াৰ বাজেট ৰাখিছে চল্লিছ কোটি টকা প্ৰভাইডিং এমপ্লয়মেণ্ট ফৰ ইকনমিক গ্ৰোথ আৰু ইকনমিক গ্ৰ'থটো ডেভলপ কৰি এইবাৰ এক লাখ ভেকেঞ্চি কি কৰিছে বাজেটত মানে ৰাখিছে ঠিক আছে এক লাখ মানে চাকৰি এইবাৰ দিব বুলি চৰকাৰখনে বাজেটত প্ৰকাশ কৰিছে বিভিন্ন মানে হেৰি ডিপাৰ্টমেণ্টত দিব ফৰ্টি এইটটা ডিপাৰ্টমেণ্টত দিব আৰু পুলিচ বেটেলিয়নত বিশেষকৈ ন নতুনকৈ দহটা খুলিব বুলি বাজেটত উল্লেখ কৰিছে থাৰ্ড পইণ্টটো আছাম মাইক্ৰ' ফাইনেন্স ইনচেণ্টিভ এণ্ড ৰিলিফ স্কীম মানে যিহেতু ইলেকশ্যনৰ সময়ত আমাৰ চৰকাৰখনে কৈ আছিলে যে কি এইবাৰ মাইক্ৰ' ফাইনেন্সৰ লোন ৰেহাই দিব মহিলাসকলক হয়নে নহয় সেই সম্পৰ্কে বাজেটতো উল্লেখ পাইছে তিনিটা কেটেগৰীত আমাৰ কি কৰিব মাইক্ৰ' ফাইনেন্সসমূহ ৰেহাই দিব কেটেগৰী ওৱান কেটেগৰী টু কেটেগৰী থ্ৰী আপোনালোকে ইচ্ছা কৰিলে সেইখিনি পঢ়ি পেলাই চাই ল'ব পাৰে আৰু আপোনালোকে যদি ইচ্ছা কৰে মই ইয়াৰ কাৰণে এটা পৃথকভাৱে ভিডিঅ' বনাই আপোনালোক বুজাই দিম তাৰপাছত আহিলে অৰুণ অৰুণোদয় স্কীম ওৱান মান্থ এভৰি ইয়েৰ টু বি অবজাৰ্ভ এজ অৰুণোদয় মান্থ মানে বছৰটোৰ একমাহ অৰুণোদয় মাহ হিচাপে পালন কৰা হ'ব অৰুণোদয় লগ' টু বি পাষ্টেট আউটচাইড বেনিফিচাৰিজ হোম আৰু এটা লগ' কি কৰিব মানে ঘৰৰ বাহিৰত লগাই ৰাখিব বুলি কৈছে সেইটো বা ইমান ইম্পৰ্টেণ্ট নহয় তথাপিতো কৈ দিছোঁ আৰু কথাটো ওলাইছে যেতিয়া মান্থলি এচিষ্টেণ্ট ইনক্ৰিজ ফ্ৰম এইট থাৰ্টি টু এহেজাৰ ওৱান থাউজেণ্ড মানে আঠশ ত্ৰিছ টকাৰ পৰা এহেজাৰ টকালৈ পইচাৰ পৰিমাণটো বঢ়াই দিছে আৰু বাজেটত ওঠৰশ কোটি টকা গ্ৰহণ কৰিছে অৰুণোদয় স্কীমত অ'কে তাৰপাছত ইণ্ডিজনিয়াছ ফেইট এণ্ড কালচাৰ ডিপাৰ্টমেণ্ট এটা মানে আমাৰ পুৰণা সংস্কৃতিটো ধৰি ৰাখিবৰ কাৰণে এটা ইণ্ডিজিনিয়াছ ফেইথ এণ্ড কালচাৰ ডিপাৰ্টমেণ্ট বুলি কি কয় নতুনকৈ খোলাৰ চিন্তা চৰ্চা আমাৰ বৰ্তমানৰ চৰকাৰখনে কৰিছে আৰু তাৰ কাৰণে এশ কোটি টকা বাজেটত উল্লেখ কৰিছে স্মাৰ্টফোনটো ক্লাছ নাইন এণ্ড টেন ষ্টুডেণ্ট অফ গভ স্কুল এতিয়া আমি জানোৱেই যে বৰ্তমান সময়ত আমাৰ ক'ভিড চিটুৱেশ্যনৰ কাৰণে পঢ়া শুনা সকলো অফ হৈ আছে হয়নে নহয় এটা মাত্ৰ আমাৰ হাতত সম্বল হিচাপে আছে ডিজিটেল ইডুকেশ্যন হয়নে নহয় ডিজিটেল ইডুকেশ্যনৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক বৰ্তমান শিক্ষকসকলে পাঠদান কৰি আছে কিন্তু আমাৰ বৰ্তমানৰ অসমখনত এনেকুৱা এটা চিটুৱেশ্যন ক্ৰিয়েট হৈ আছে যে নেটৱৰ্কৰ কাৰণে বা বিভিন্ন ধৰণৰ প্ৰব্লেমৰ কাৰণে ষ্টুডেণ্টবিলাকে আমাৰ অনলাইন ক্লাছটো কৰিব পৰা নাই গতিকে চৰকাৰে তাৰ কাৰণে চিন্তা কৰিছে মোবাইল ফোন হাতত তুলি দিয়াৰ কথা ভাবিছে স্কীমটো বেনিফিট অলম'ষ্ট এইট লাখ ষ্টুডেণ্ট অফ ক্লাছেছ নাইন এণ্ড টেন গুড গভৰ্নেন্স মানে গভৰ্ণমেণ্টৰ আঠ লাখ ষ্টুডেণ্টক এই ইডুকেশ্যন মানে পলিচিটোত কি কৰিছে সাঙুৰ সাঙুৰি লৈছে এতিয়া আপোনালোকে বন্ধু বান্ধৱীসকল কমেণ্ট কৰি জনাবচোন যে মোবাইল ফোনটো আমাৰ ষ্টুডেণ্টৰ হাতত তুলি দিলে আমাৰ লাভ হ'ব নে লোকচান হ'ব আমি সকলোৱে জানো যে সকলো কাম কৰিবলৈ যাওঁতে লাভৰ লগতে লোকচান কিছুসংখ্যক থাকে গতিকে আপোনালোকে জনাবচোন কমেণ্ট কৰি যে আমাৰ ইয়াৰ পৰা লাভ হ'ব নে বেছিকৈ লোকচান হ'ব তাৰপাছত এটা ভাল খবৰ যে তামুলপুৰ ইজ প্ৰপজ টু বি ক্ৰিয়েটেড এজ এ নিউ ডিষ্ট্ৰিক্ট তামোলপুৰ তামোলপুৰখনক এখন নতুন ডিষ্ট্ৰিক্ট হিচাপে চিনাক্ত কৰাৰ কাৰণে এটা মানে প্ৰস্তাৱ হাতত তুলিছে লৈছে হয়নে নহয় আৰু এই আমাৰ তামোলপুৰখন হৈছে বাক্সা ডিষ্ট্ৰিকৰ পৰাই ভাগ হ'ব মানে বাক্সা ডিষ্ট্ৰিক্টৰে চাব ডিভিজন কৰিব এতিয়া আমি জানো যে বি টি চিত আমাৰ চাৰিখন ডিষ্ট্ৰিক্ট আছে কোকৰাঝাৰ চিৰাং ওদালগুৰি এণ্ড বাক্সা আৰু যদি আমাৰ প্ৰপজেলটো মানে কি কয় পাৰ হৈ যায় আমাৰ বিধানসভাত তেতিয়া আমাৰ কি হ'ব তামুলপুৰো এখন বি টি চিৰ জিলা হিচাপে চিনাক্ত হ'ব নেক্সট ওলাই আহোঁ চিফ মিনিষ্টাৰ শিশু চেৱা স্কীম ৰেচ থ্ৰী থাউজেণ্ড ফাইভ হাণ্ড্ৰেড পাৰ মন্থ ক'ভিড অৰফেন্স বিল' ফিফটিন ইয়াৰ্ছ অফ এজ ফিক্স ডিপ'জিট মানে যিসকলে নিজৰ মাক দেউতাকক হেৰুৱালে পোন্ধৰ বছৰ তলৰ ছাত্ৰ ছাত্ৰীসকলে বা আমাৰ যিসকলে ক'ভিডৰ কাৰণে নিজৰ মাক দেউতাকক হেৰুৱালে তেওঁলোকক তেওঁলোকৰ কাৰণে চৰকাৰে এটা আমাৰ উল্লেখনীয় শলাগ ল'বলগীয়া পদক্ষেপ গ্ৰহণ কৰিছে যে সেই দুৰ্ভগীয়া সন্তানসমূহলৈ চৰকাৰে সাত লাখ একাশী হাজাৰ দুশ টকা ফিক্স ডেপ'জিট বেংকত কৰি দিব আৰু তাৰ পৰা বেংকে থ্ৰী থাউজেণ্ড ফাইভ হাণ্ড্ৰেডকৈ সেই দুৰ্ভগীয়া ল'ৰাজনক কি কৰিব ল'ৰা বা ছোৱালীজনক একাউণ্টত ট্ৰেন্সফাৰ কৰি দিব বেংকৰ থ্ৰোৱেদি মানে সাত লাখ একাশী হাজাৰ দুশ টকা কি হ'ব একাউণ্টত অলৰেডি চৰকাৰে ফিক্স কৰি দিব আৰু তাৰ পৰা বেংকে ডিষ্ট্ৰিবিউট কৰি দিব পাৰ মান্থ থ্ৰী থাউজেণ্ড ফাইভ হাণ্ড্ৰেডকৈ তাৰপিছত চি এম উইড' ছাপৰ্ট স্কীম চি এম উইড' ছাপৰ্ট স্কিম টু হেল্প ওমেন ফ্ৰম চি এম উইড' ছাপৰ্ট স্কীমৰ জৰিয়তে যিসকলৰ হাজবেণ্ড এই ক'ভিড চিটুৱেশ্যনৰ কাৰণে হেৰুৱাব লগা হ'ল মহামাৰীৰ কাৰণে হেৰুৱাব লগা হ'ল তেওঁলোকক মানে এটা ওৱান টাইম ফাইনেন্সিয়েল এচিষ্টেঞ্চ মানে সহায় কৰিবৰ কাৰণে চৰকাৰে আগবাঢ়ি আহিছে ইয়াত বিশেষকৈ আঠশ চৌসত্তৰগৰাকী মহিলাক বিধৱা মহিলাক কি কৰে দুই লাখ পঞ্চাছ হাজাৰ টকাকৈ চৰকাৰে ৰিলিফ ফাণ্ড হিচাপে দিবলৈ আগবাঢ়ি আহিছে আৰু এই কথা বাজেটত উল্লেখ কৰিছে তাৰপিছত নেক্সট পইণ্ট টু ফাইভ নিউ মেডিকেল কলেজেছ টু বি ছেট আপ ইন আছাম পাঁচখন নতুনকৈ মেডিকেল কলেজ খোলাৰ পৰিকল্পনা কৰিছে সেইকেইখন খুলিব গোলাঘাট ডিষ্ট্ৰিক্ট ধেমাজি ডিষ্ট্ৰিক্ট মৰিগাঁও ডিষ্ট্ৰিক্ট বঙাইগাঁও ডিষ্ট্ৰিক্ট আৰু তামোলপুৰ তামোলপুৰৰ কথা মই অলপ আগত উল্লেখ কৰিছিলোঁ বাক্সাৰ ছাব ডিভিজন হয়নে নহয় আৰু প্ৰত্যেকখনৰ কাৰণে ষোল্ল কোটি টকাকৈ খৰচ কৰিব বুলি বাজেটত উল্লেখ কৰিছে আৰু অন দ্য আদাৰ হেণ্ড এই ষ্টেট ইউনিভাৰ্চিটি টু বি চেটআপ ইন কাৰ্বি আংলং ডিষ্ট্ৰিক্ট দেৰ ইজ এ পচিবিলিটি টু আপগ্ৰেড দা প্ৰেজেণ্ট ডিফু গভৰ্ণমেণ্ট কলেজ ইন টু দা ষ্টেট ইউনিভাৰ্চিটি ডিফু যিখন গভৰ্ণমেণ্ট কলেজ আছে সেই কলেজখনক ষ্টেট ইউনিভাৰ্চি লৈ মানে পৰিৱৰ্তন কৰাৰ এটা পৰিকল্পনা এই চৰকাৰখনে কৰিছে আৰু সেই কথা বাজেটত উল্লেখ কৰিছে আজগড় ৱাইল্ড লাইফ চেংচুৰি টু বি ডিক্লেয়াৰ্ড ইন গোৱালপাৰা ডিষ্ট্ৰিক্ট এখন আজগড় ৱাইল্ড লাইফ চেংচুৰি ডিক্লেয়াৰ কৰিব গোৱালপাৰা ডিষ্ট্ৰিক্টত হয়নে নহয় আৰু ড্ৰোনছ টু বি ডিপ্লয়ড টু চেক মানে কিবা আমাৰ তাত কি হৈছে মাটিৰ মানে কি বুলি কয় কোনোবাই যে মানে বেদখল কৰে বা খহনীয়া হৈছে নেকি এইবিলাক মানে চেক কৰিবৰ কাৰণে ড্ৰোনো ইউজ কৰিব অ'কে আৰু আজগড় ৱাইল্ড লাইফ চেংচুৰি এইটো এটা মানে প্ৰপ'জেল ষ্টেজতে আছে ডিক্লেয়াৰ্ড হৈ গৈছে এক্সোৱেলি ডিক্লেয়েৰ হৈ গৈছে হা আজগৰ ৱাইল্ড লাইফ চেংচুৰি টু বি ডিক্লেয়েৰ ইন গোৱালপাৰা ডিষ্ট্ৰিক গোৱালপাৰা ড্ৰিষ্ট এখন ডিক্লিয়াৰ জিঅ'গ্ৰাফিকেল এৰিয়া অফ ওৰাং নেশ্যনেল পাৰ্ক টু বি এক্সপাণ্ডেড আৰু ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ মানে জিঅগ্ৰাফিকেল এৰিয়াটো বঢ়াব বুলি মানে এই স্কীমখনত বা এই বাজেটখনত প্ৰকাশ টেইন পুলিচ বেটেলিয়নছ টু বি ছেট আপ এট টেইন ল'কেশ্যনছ মানে দহটা নতুন বেটেলিয়ন খুলিব বুলি যিহেতু এই বাজেটখনত প্ৰকাশ কৰিছে তাৰপাছত যিহেতু ৱাইল্ড লাইফ চেংচুৰি কথা ওলাইছিলেই গতিকে বাজেটৰ ইমানখিনি পইণ্টেই মই তোমালোকৰ লগত তোমালোকৰ লগত আলোচনা কৰিলোঁ এতিয়া মই যিহেতু ৰাষ্ট্ৰীয় উদ্যানৰ কথা ওলাইছিলে গতিকে মই অলপমান ইনফৰ্মেটিভ হিচাপে ৰাষ্ট্ৰীয় উদ্যানৰ কথা অলপমান প্ৰকাশ কৰি দিব লৈছোঁ যে আমাৰ অসমত বিশেষকৈ পাঁচখন ৰাষ্ট্ৰীয় উদ্যান আছিল কাজিৰঙা মানচ ডিব্ৰু চৈখোৱা নামেৰী এণ্ড ৰাজীৱ গান্ধী ওৰাং নেশ্যনেল পাৰ্ক তাৰ লগতে আমাৰ অলপ দিনৰ আগতে দিহিং পাটকাই আৰু ৰায়মনা নামৰ দুখন কি কয় ৰাষ্ট্ৰীয় উদ্যান পুনৰ মানে স্থাপন কৰিলে অসমত হয়নে নহয় এতিয়া এই ৰায়মনা কি বুলি কয় ৰাষ্ট্ৰীয় উদ্যানখন কোকৰাঝাৰ ডিষ্ট্ৰিকত আছে হা বৰলেণ্ড আমি জানো বৰলেণ্ড হৈছে কোকৰাঝাৰ হৈছে বৰলেণ্ড মানে বি টি চি বি টি আৰৰ এটা পাৰ্ট নহয় জানো ৰায়মনা নেশ্যনেল পাৰ্ক উইল বি স্প্ৰেড এক্ৰছ ফ'ৰ হাণ্ড্ৰেড টুৱেণ্টি টু স্কোৱাৰ কিলোমিটাৰ ইমানটো এৰিয়াত মানে কভাৰ কৰি আছে ৰায়মনা ইজ হোম টু এলিফেণ্টছ টাইগাৰ্ছ গ'ল্ডেন লাংগৰ্ছ ক্লাউডেড লেপাৰ্ছ ৱাইল্ড ফিল্ডৰ স্পটেড ডিয়াৰ অভাৰ ফিফটি ওৱান ফিফটি স্পেচিজ অফ বাটাৰফ্লাইচেছ ওৱান চেভেণ্টি স্পেচিজ অফ বাৰ্ডছ ইনক্লুডিং দ্য হোৱাইট উইল হেৰ এণ্ড নিয়ৰলি থ্ৰী এইট্টি স্পেচিজ অফ প্লান্টছ মানে ইমানখিনি বস্তু আমাৰ তাত পোৱা যায় ৰায়মনা কি বুলি কয় ৰাষ্ট্ৰীয় উদ্যানত তাৰপাছতে দিহিং পাটকাই এইখন তিনিচুকীয়াৰ ডিব্ৰুগড় ডিষ্ট্ৰিক্টত পৰে আৰু টু হাণ্ড্ৰেড থাৰ্টি ফ'ৰ স্কোৱাৰ কিলোমিটাৰ কভাৰ কৰি আছে বৰ্তমানলৈকে তাত ফৰ্টি চেভেন মেমেল স্পেচিছ ইনক্লুডিং টাইগাৰ ফৰ্টি চেভেন ৰেপটাইল স্পেচিছ এণ্ড থ্ৰী হাণ্ড্ৰেড টেন স্পেচিছ অফ বাটাৰফ্লাইজ হেভ বিন ৰেকৰ্ডেড ইন দিহিং পাটকাই মানে ডিহিং পাটকাইত ইমানখিনি স্পেচিছ আমাৰ জীৱ জন্তুৰ স্পেচিছ পোৱা গৈছে গতিকে এইটো তোমালোকক ইনফৰ্মেশ্যনৰ কাৰণে মই দি দিলোঁ জনাতো অতিকৈ প্ৰয়োজন বিশেষ বিশেষকৈ কম্পিটিটিভ এক্সামবিলাকত অহাৰ চান্স আছে গতিকে এই ভিডিঅ'টোৰ জৰিয়তে মই অসমৰ বাজেট সম্পৰ্কে কিছু কথা উল্লেখ কৰিলোঁ আৰু আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিল যিমান পাৰে শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ